नमस्कार भादय न्यूजले स्वागत जानाइछो। विश्व परिवेश दिवस 5 जून এই দিনটোত আমি প্ৰায়বোৰে গছপুলি লগাও আৰু বছৰটোৰ বাকীবোৰ দিনত এনেধৰণৰ চিন্তা নকৰোঁ। যি চিন্তাই প্ৰকৃতিৰ ভাৰসাম্যৰ লগতে সকলো জীৱকুলৰ উপকাৰ সাধন কৰে। আহক আমি নিজকে প্ৰশ্ন কৰোঁ, 5 জুনৰ আগলৈকে যোৱা 365টা দিনত আমি গছপুলি লগালোনে পশু পক্ষী বা বন্য জীৱ জন্তুৰ বাবে কিবা কৰিলোঁ? প্ৰশ্নটো এইকাৰণে কৰিব লাগে কিয়নো পৃথিৱীখন অকল মানুহৰ নহয়। এই চিন্তাৰে আজি আমি বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি আপোনালোকক দেখুৱাম এক ব্যতিক্ৰমী দৃশ্য। তিনিচুকীয়া চহৰৰ পৰা নাতি দূৰৈত অৱস্থিত বৃহত্তৰ বাৰেকুৰি মানুহ আৰু পশু পক্ষীৰ সহৱস্থানৰ এটি মনোমোহা দৃশ্য। বাৰেকুৰিত কোনো বনাঞ্চল নাই যদিও প্ৰতিজন বাৰেকুৰিবাসীৰ নিজ ঘৰৰ বাৰীসমূহতে বাস কৰি আহিছে হলৌ বান্দৰৰ লগতে ধনেশ পক্ষীৰ জাকটোৱে। ইতিমধ্যে বাৰেকুৰিৰ হলৌ বান্দৰে মানুহৰ সৈতে বাস কৰাৰ দৃশ্যই বিশ্বৰ বিভিন্ন ঠাইৰ পৰ্যটকৰ আকৰ্ষণ কেন্দ্ৰ গঢ়ি তোলাৰ সমান্তৰালকৈ এতিয়া আকৰ্ষণৰ কেন্দ্ৰ গঢ়ি তুলিছে এজাক ধনেশ পক্ষীয়ে। শেহতীয়াকৈ এই ধনেশ পক্ষীৰ জাকটোৱে বাটৰুৱাৰ দৃষ্টি আকৰ্ষণ কৰাৰ লগতে অঞ্চলবাসীৰ এক গৌৰৱময় পৰিৱেশৰ গঢ়ি তুলিছে। এই পৰিৱেশৰ অংশীদাৰ হ'বলৈ পাই এতিয়া বাৰেকুৰিবাসী গৌৰৱান্বিত। বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা জনাইছোঁ। বৃহত্তৰ বাৰেকুৰি অঞ্চলটোৰ ৰাইজে হলৌ সংৰক্ষণৰ জৰিয়তে বিশ্ববাসীৰ আগত নিজৰ নাম জ্বলাই তুলিছে, চিনাকি ধৰিছে। হলৌ বান্দৰৰ সমান্তৰালভাৱে বাৰেকুৰি অঞ্চলৰ গাঁওসমূহৰ বাৰীসমূহত প্ৰায় 17টাকৈ ধনেশ পক্ষী, হৰ্ণবিল বোলা হয়, এই হৰ্ণবিলক ৰক্ষণাবেক্ষণ দি অনবদ্য সৌন্দৰ্যতা ভৰাই তুলিছে। আৰু গাঁৱৰ বাৰীসমূহত অহাৰ লগে লগে ৰাইজে এইটো মৰম কৰে, মৰম স্নেহেৰে এই ধনেশ পক্ষীখিনি ৰাখিছে। সমান্তৰালভাৱে হলৌ চোৱাৰ লগতে ধনেশ পক্ষী চাই বাৰেকুৰি অঞ্চলটোৰ পৰ্যটকসকলে বহু আমোদ পায়।